আৰ্থিক বিৰতিৰ পাছত পুনৰ উভতি আহিছো অক্টোপাসৰ মাজলৈ অসমৰ ডাইনামিক মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ দুৰ্নীতিৰ বিৰুদ্ধে আপোচবিহীন স্থিতি গ্ৰহণ কৰাৰ সময়তে একাংশই মুখ্যমন্ত্রীৰ নিৰ্দেশনাক বুঢ়াঙুলি দেখুৱাই অবাধে কৰি কৈছে বৃহৎ দুৰ্নীতি দক্ষিণ শালমৰা বনকাছাৰ জিলাৰ বনকাছাৰ উন্নয়ন খণ্ডৰ বৃহৎ দুৰ্নীতি সংঘটিত হৈছে গাঁও পঞ্চায়তৰ সভানেত্ৰী হালিমা মণ্ডল উৰফে বিউটি আৰু তেওঁৰ স্বামী আনোৱাৰ ইছলামৰ গুণ্ডাৰাজ দিনক দিনে বৃদ্ধি পাইছে লগতে বৃহৎ দুৰ্নীতি সংঘটিত কৰিছে এই সকলোখিনি তথ্য জানিবৰ বাবে চাওক অক্টোপাসৰ এই বিশেষ প্ৰতিবেদন দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰ কিন্তু ঠিক একে সময়তে খুদ পঞ্চায়ত সভানেত্ৰী নামি পৰিল অবৈধ ভূমি দখলত স্থানীয় ৰাইজৰে পঞ্চায়ত সভানেত্ৰীৰ তীব্ৰ বাকবিতণ্ডা মাৰপিট হালিয়া মণ্ডল উৰফে বিউটিৰ বিৰুদ্ধে চৰকাৰী ধন হৰলুকিৰ অভিযোগ এই চাঞ্চল্যকৰ ঘটনা দক্ষিণ শালমৰা মানকাছৰ জিলাৰ মানকাছৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত পুচলিমাৰা জোৰডাঙা গাঁৱৰ উল্লেখযোগ্য যে এই জোৰডাঙা গাঁৱৰেই এ আই ডি এফৰ পৰা নিৰ্বাচিত পঞ্চায়ত সভানেত্ৰী হালিমা মণ্ডল বিউটি আৰু তেওঁৰ স্বামী আনোৱাৰ ইছলামৰ নেতৃত্বত এক গুণ্ডা বাহিনীয়ে গাঁওখনৰ এখন খেলপথাৰ দখল কৰাৰ কাণ্ডই অঞ্চলটোত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ আৰু ইয়াত আছিল বহুতবিলাক তাৰ পেলাই দিয়া হৈছে এইটো যে আমাৰ যিটো প্লে'গ্ৰাউণ্ড এই প্লে'গ্ৰাউণ্ডত একৰ পৰা ডেৰ কোটি টকাৰ স্কিম ইয়াত চৰকাৰে আমাক দিছে আজি তাৰমানে এইটো মাটি পেলোৱা হৈছে আৰু আজি কি কৰি আছে এই এইটো ছাইডৰ পৰা এখেতে তাৰমানে কি কৰি আছে আকৌ মাটি আজি খান্দি আছে যে এইটো তাৰমানে এই ফিল্ডখন আজি এখেতে তাৰমানে বিউটি হালিমা মণ্ডল আৰু তাৰ অভিভাৱক আনোৱাৰ ইছলামেই গুণ্ডা লৈ আহি এইটো মাটিটো কব্জা কৰিব বিচাৰিছে সেইকাৰণে আজি ইয়াত আপোনালোকে নিজে চাই আছে কিমান ৰাইজ ইয়াত একত্ৰিত হৈছে বিচাৰি আছে ইয়াৰ আগত আৰ টি আইও কৰা হৈছিল ইয়াত চি এম ভিজিলেঞ্চো অহাৰ কথা আছিল কিন্তু চি এম ভিজিলেঞ্চ আহি কি কৰিছে না এইটো মই গম নাপাওঁ মই শুনামতে তাৰমানে কি চি এম ভিজিলেঞ্চৰ লগত আমাৰ ইয়াৰ জি পিৰ অভিভাৱক আৰু জি পিৰ প্ৰেচিডেণ্ট বিউটি হালিমা মণ্ডলে কিবা বুজাবুজি কৰি আছে নেকি এইটো আলিয়া খেলপথাৰখনত এম জি এনৰেকাৰ 37 লাখ টকা হৰলুকি গাঁও পঞ্চায়তখনৰ 14 আৰু 15 বিত্তীয় বৰ্ষৰ বিভিন্ন আঁচনিৰ নামতো বিয়াগুম লুণ্ঠনৰাজ বৃদ্ধাশ্ৰম অনাথাশ্ৰমো যেন সাৰি নগৰ কবৰস্থান ঈদগাহ মৈদানৰ নামত অহা চৰকাৰী ধনৰো সিংহভাগ আত্মসাত কৰাৰ অভিযোগ পঞ্চায়ত সভানেত্ৰীগৰাকীৰ বিৰুদ্ধে আপোনালোকে নিশ্চয় চাইছে এইটো বৃদ্ধ আশ্ৰম বুলি লিখা আছে কিন্তু ৰাইজ সকলোৱে জানে এইটো বিজনেছ আশ্ৰম বুজি পাইছা মই কিয় কৈছোঁ প্ৰায় 3-4 বছৰ ধৰি ইয়াৰ পৰা মাটি লৈ গোটেই যিটি যিমানবোৰ স্কিম আছে সেই স্কিমখনত ইয়াৰ পৰাই মাটি লৈ যোৱা হয় আৰু মাটিখন ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা উইদাউট এন অ' চি মানে কালৰ ৰিভাৰৰ পৰা মাটিখন এই বৃদ্ধ আশ্ৰমত উঠোৱা হয় আৰু এই মাটিখন গোটেই স্কিমত বিতৰণ কৰা হয় কিয় নিমাত বিভাগীয় কৰ্তৃপক্ষ কোনে ভিডিঅ' কষ্ট অফ দাস অভিযোগ অনুসৰি পঞ্চায়তখনত বিভিন্ন আঁচনিৰ নামত আবণ্টিত প্ৰায় 8-9 কোটি টকা বিভাগীয় কৰ্তৃপক্ষক মেনেজ কৰি এক ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে গতিকে আগন্তুক সময়ত লক্ষণীয় হ'ব কিদৰে ৰাজ্য চৰকাৰ তথা স্থানীয় প্ৰশাসনৰ শীৰ্ষ বিষয়ববীয়াই সমগ্ৰ উত্থাপিত অভিযোগৰ মোকাবিলা কৰে আৰু এক ক্ষিপ্ৰ তদন্তৰ জৰিয়তে দোষীক কৰায়ত্ত কৰি অঞ্চলবাসীক ন্যায় প্ৰদান কৰে বিষয় সন্দৰ্ভত অসম লাইভ 24ও ৰাখিব চোকা নজৰ ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24